স্বাগতম জানাইছো আসামিজ পিনৰ ভিডিঅ' চেনেললৈ মই ৰবুল আমিন আজিৰ ভিডিঅ'ত আলোচনা কৰিম এনসিইআৰটি ম্যাথমেটিক্স ক্লাস 10 ৰ চেপ্টাৰ নম্বৰ 3 দ্যাট ইজ দুটা চলকৰ ৰৈখিক সমীকৰণৰ বিষয়ে সো দুটা চলকৰ ৰৈখিক সমীকৰণ বুলি কোৱাৰ লগে লগে কি বুজায় যে দুটা চলক দুটা মানে কি দুই আৰু চলক মানে কি আছিল আমি যে নরমালি অ্যালফাবেট যিবোৰ আছে এ বি সি ডি ই এফ জি আপ টু জেড লৈকে এই চলকৰ দ্বাৰা গঠিত আমি কি কৰিম ইয়াতে সমীকৰণ পাম আৰু যিটো সমীকৰণত দুটা চলক থাকিব মানে এটা হয়তো x নাইবা এটা y থাকিব এনেকুৱা সমীকৰণৰ দ্বাৰা আমি কি কৰিম এইটো চেপ্টাৰৰ যিবোৰ প্ৰশ্ন আছে আমি সমাধান কৰিম ঠিক আছে তো ইয়াতে বিশেষকৈ ক'বলৈ গ'লে বেছি ক'বলৈ একো নাই যদিও তো আমি এইটো চেপ্টাৰৰ বিশেষ কেইটামান আমি কথা ইয়াতে জানি লম তাৰ মানে ফাৰ্স্ট কথা আমি যদি ক'ব যাওঁ যে দুটা চলকৰ ৰৈখিক সমীকৰণৰ সাধাৰণ আৰ্হি হৈছে ax + by + c = 0 তো যেহেতু ইয়াতে কি আছে দুটা চলক আছে আৰু এইটো চেপ্টাৰত কি কোৱা হৈছে দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰ মানে কি দুটা তাৰ মানে এনেকুৱা আৰু এটা আহিব ax + by + c = 0 তো এইটো লিখি দিম a1 এইটো লিখি দিম a2 এইটো লিখি দিম b1 এইটো লিখি দিম b2 এইটো লিখি দিম c1 এইটো লিখি দিম c2 তাৰ মানে a1x + b1y + c1 = 0 এটা সমীকৰণ আৰু a2x + b2y + c2 = 0 এইটো হৈছে বেলেগ এটা সমীকৰণ তো এইটো চেপ্টাৰত আমি এই সমীকৰণবোৰ কি কৰিম কিছুমান সমীকৰণ কি হ'ব সংগত কিছুমান হ'ব অসংগত সংগত কাক কোৱা হয় আৰু অসংগত কাক কোৱা হয় যদি আমি চাব যাওঁ তাৰ মানে কি এই দুটা সমীকৰণ যদি আমি লেখত বহাই দিওঁ মানে গ্ৰাফত যদি আমি এনেকৈ বহাই দিলে হয়তো এটা লাইন এনেকৈ যাব নাইবা এটা লাইন এনেকৈ যাব পাৰে তাৰ মানে দুটা এটাই বিন্দুত কটাকটি কৰিব পাৰে নাইবা এনেকৈ যাব পাৰে এটা এনেকৈ কৈছে আৰু এটা এনেকৈ সমান্তৰালভাৱে গৈছে এনেকুৱাও হ'ব পাৰে নাইবা গ্ৰাফত কি হৈছে এটা এনেকৈ কৈছে আৰু এটা কি হৈছে তাৰ ওপৰেৰে আৰু এটা বেলেগ এটা গুচি গৈছে এনেকুৱা হ'ব পাৰে এই তিনিটা কণ্ডিশ্যন হ'ব পাৰে হয় না তো তেতিয়াহ'লে যদি এই সমীকৰণটো কি হ'ব কেতিয়া আমাৰ কি হ'ব যেতিয়া ৰেখা দুডালে দুটা বিন্দুত টাচ কৰিব মানে ইয়াতে কি হৈছে এটা বিন্দুত টাচ কৰিছে ইয়াতে কি হৈছে প্ৰতিটো বিন্দুত কি হৈছে টাচ হৈ গৈছে মানে টাচ কৰিলে তাক কোৱা হ'ব সংগত আৰু যদি এনেকৈ টাচ নকৰে তেতিয়াহ'লে তাক কোৱা হ'ব অসংগত তো এতিয়া চোৱা কেতিয়া টাচ কৰিব নাইবা কেতিয়া টাচ নকৰে মানে কেতিয়া কটাকটি কৰে কেতিয়া সমান্তৰাল হয় নাইবা কেতিয়া ধৰ তোমাৰ এটাৰ ওপৰত আনটো মিলি যায় এইখিনি বস্তু চাবলৈ হ'লে আমি কি কৰিম এইটো সমীকৰণ চাই কৈ দিব পাৰিম মানে কথাটো এনেকুৱা যদি আমি এক নম্বৰত চাব যাওঁ যদি সমীকৰণ দুটাৰ এনেকুৱা কৰোঁ মানে a1/a2 আৰু b1/b2 যদি আমি উলিয়াওঁ b1/b2 আৰু কি হয় এই দুটা যদি সমান নহয় তেতিয়াহ'লে কি হ'ব কটাকটি কৰিব তেতিয়াহ'লে কটাকটি কৰিব যে কটাকটি কৰিব কেইটা বিন্দুত যে এটা বিন্দুত কটাকটি কৰিব যে এটা বিন্দুত কটাকটি কৰিব এটা বিন্দুত ঠিক আছে তেতিয়াহ'লে এটা বিন্দুত কটাকটি কৰিল তেতিয়াহ'লে এইটো কোৱা হ'ব মানে এইটো দেখাত এনেকুৱা টাইপৰ হ'ব মানে এনেকৈ এটা লেখা গ'ল এনেকৈ এটা লেখা গ'ল এটা বিন্দুত কটাকটি কৰি তাৰপিছত দুই নম্বৰ যদি আমাৰ এনেকুৱা হয় যে সাপোজ এনেকুৱা পাইছোঁ আমি যে প্ৰথমে কি হৈছে প্ৰথমে এটা এনেকুৱা হৈছে যে সাপোজ a1/a2 এইটো কি হৈছে b1/b2 এই দুটা কি আছে সমান হৈছে কিন্তু আগতে কি আছিল সমান নাছিল কিন্তু এবাৰ কি হৈছে সমান হৈছে তাৰ লগতে ইয়াতে যদি c1/c2 এই দুটা সমান হৈ যায় তেতিয়াহ'লে এই দুটা কি হ'ব এই দুটা এটাৰ ওপৰত মিলি যাব মানে এটা আনটোৰ ওপৰে গৈছে এটা যদি এনেকৈ যায় আনটো কি হ'ব এইটোৰ ওপৰেৰেই যাব তেতিয়াহ'লে এটা আনটোৰ লগত মিলি যাব নাম্বাৰ 3 আমাৰ এনেকুৱা আহিব নাম্বাৰ 3 যদি আমি চাব যাওঁ তেতিয়াহ'লে 3 এনেকুৱা হ'ব যে যদি a1/a2 কি হ'ব b1/b2ৰ সমান হ'ব কিন্তু c1/c2 কি হ'ব সমান নহ'ব তেতিয়াহ'লে এইটো কি হ'ব সমান্তৰাল হ'ব বুলি ক'ম আমি যে সমান্তৰাল হ'ব তাৰ মানে কি হ'ব এটা আনটোৰ লগত এনেকৈ সমান্তৰাল হৈ যাব তেতিয়াহ'লে যেতিয়া কটাকটি কৰিব নাপায় মিলি যাব সেইটো কোৱা হ'ব সংগত বুলি কোৱা হ'ব এইটো কোৱা হ'ব অসংগত মানে কোনো মিল নাই ইয়াৰ ঠিক আছে মানে দুটা কেতিয়া একেলগ নহয় কিন্তু এইটো কি হয় এটা বিন্দুত একেলগ হয় এইটো কি হয় প্ৰতিটো বিন্দুত একেলগ হয় তো এইখিনি বস্তু আমাৰ চাব লাগিব তো আৰু ইয়াৰ পিছত আমি কি কৰিম ইয়াতে তিনিটা নিয়ম শিকিব লাগিব এটা হৈছে আমাৰ প্ৰতিস্থাপন পদ্ধতি এটা হৈছে অপনয়ন পদ্ধতি আৰু এটা আহিব আমাৰ বজ্ৰগুণন পদ্ধতি তো পৰৱৰ্তী যেতিয়া আমি এক্সাৰসাইজৰ বিষয়ে আলোচনা কৰিম তেতিয়া আমি নিশ্চয় সেইখিনি ভালকৈ চাম ঠিক আছে তো তোমালোকে এই তিনিটা বস্তু ভালকৈ মনত ৰাখিলে হ'ল তেতিয়াহ'লে আমি প্ৰথমে যিটো আমাৰ এক্সাৰসাইজ আছে এইটো আমি আৰামত সমাধান কৰিব পাৰিম ঠিক আছে
তো আজিৰ বাবে এইখিনি থাকক পৰৱৰ্তী ভিডিঅ'ত আমি এক্সাৰসাইজ 3.1 ৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ